टू थ्री, वन टू थ्री। Hey guys, this is Kuku. Welcome back to another vlog. Leh Ladakh aur Spiti ride complete korar pasat pura doteli bhaldore rest loi lolo he karone video upload korai nasilo. Actually mai video shoot korisilo Bishwakarma puja dinahono shoot korisilo aro tar agor dinahono shoot korisilo. Kintu Bishwakarma puja ag dinahon shoot korisilo tetia ko borohon ekane adha bete gelar Bishwakarma puja dinahono shoot korlo. Tar pasor etu clip to adha uri gole karone upload korai nohol. Aro aji hol Sunday aro bohote gome pae Sunday funday ride ulai aro aji ride tu hobo full on dhamaka to he karone channel tu jodi notun kase subscribe koriba aro bohote comment kori asile Leh Ladakh ride tu বাজেটৰ ভিডিও লাগে আৰু লে লাডাখ ৰাইটৰ বাইকৰ কি কি প্ৰবলেম হৈছিলে লে লাডাখ ৰাইটৰ মোৰ বাইকৰ প্ৰবলেম ইমান তেনেকুৱা একো হোৱা নাছিলে জাষ্ট হেণ্ডেল ৰেচাৰটো বেয়া হৈছিলে আৰু তেনেকুৱা চেঞ্জ পকেটটো চেঞ্জ কৰিব লগা হৈছিলে চেঞ্জ পকেটটো অলৰেডি চেঞ্জ কৰিব লগা হৈছিলে তো এইটো পাঞ্জাৱত চেঞ্জ কৰি আহিছিলোঁ আৰু বাকী তেনেকুৱা একো প্ৰবলেম পোৱা নাই আৰু লে লাডাখ আৰু স্পিটি ৰাইটৰ কিমানখিনি খৰচ হৈছিলে লে লাডাখ গ'লে কিমানখিনি খৰচ লাগিব স্পিটি গ'লে কিমানখিনি খৰচ লাগিব গোটেইখিনি থাকিব এইটো ভিডিঅতে সো কে অলৰেডি গাইছ আহি গলো মটৰ ব্লগিংত আৰু মই চলাইছোঁ আজি আপাচি 310R বহুত দিনৰ পিছত ভাইজৰ বাইক চলাইছোঁ আজি বেছি মানুহ নাই মই প্ৰাঞ্জল আৰু কোমল গৈছো কোমল ৰখি আছে ইফালে বাইহাটা চাৰিআলিত লে লাডাখ ৰাইড কমপ্লিট কৰাৰ পাছত ফাৰ্ষ্ট ছানডে ফাণ্ডে ৰাইড আৰু আগৰ পৰা ধুনীয়া ধুনীয়া ভিডিঅ' চাই আহিছে সিহঁতে গমে পায় ছানডে ফাণ্ডে ৰাইডটো তাম জছ থাকে সেইটো এতিয়া কৰিলোঁ ভিডিঅ'টোত হ'ব ফুল অন ধামাকা তো সেইকাৰণে চেনেলটো যদি নতুন গৈছে ছাবস্ক্ৰাইব কৰিব পূৰ্ণা হৈ যদি লাইক কৰিব চ' কে অলৰেড গাইছ ব্ৰেকফাষ্টো কৰি ল'লোঁ এতিয়া ওলাই দিওঁ আৰু ধুনীয়াকৈ বহুত ভোক লাগিছিলে এতিয়া অ'কে হৈ গ'ল ইয়াত ব্ৰেকফাষ্ট কৰিম তাত ব্ৰেকফাষ্ট কৰিম কৰোঁতে কৰোঁতে গোৰেশ্বৰ আহি পালোঁ গৰম দিনত ৰাইড কৰিলে এইটোৱে প্ৰব্লেম হ'ল অলপমান টাইম যেতিয়া ৰখি দিওঁ বেয়া গৰম লাগি যায় তাতে আকৌ ৰাইডিং গিয়াৰ আৰু আজি মই বেলেগ ৰাইডিং গিয়াৰ পিন্ধি আহিছোঁ মোৰ পুৰণা ৰাইডিং গিয়াৰটো পিন্ধি আহিছোঁ নতুনটো ড্ৰাই ক্লিনত দিছিলোঁ এতিয়ালৈকে দিয়াই নাই মই আপোনালোকক কৈছিলোঁ যে লে লাডাখ ৰাইডটোৰ কিমানখিনি খৰচ হৈছে বাজেটৰ এটা ভিডিঅ' বনাম বুলি সেই বাজেটৰ ভিডিঅ'টো বনোৱা নাই আৰু এক্সট্ৰাকৈ ইয়াতে প্লাছ কৰিছোঁ কাৰণ বেছি তো দীঘলীয়া নহ'ব ন বাজেটৰ ভিডিঅ'টো সেইকাৰণে মোৰ টোটেল কিলোমিটাৰ আছে লে লাডাখ আৰু স্পিটি মিলি 9000 কিলোমিটাৰ তাতে 9000 কিলোমিটাৰত মোৰ বাইকখনে মাইলেজ দিয়ে 30 পাৰ লিটাৰ ধৰি লওক ক'ৰবাত বেছি ক'ৰবাত কম তাতে বেছিভাগ আমি 100 টকাৰ ওপৰতে পাইছোঁ লিটাৰবিলাক কিন্তু 100 টকা বুলি ধৰি ল'লোঁ ধৰি লওক 9000 কিলোমিটাৰত যদি 100 টকাকৈ হয় 30 মাইলেজ দিয়ে তো এইফালে মোৰ গৈ আছে তেলত 30000 টকা 250খনত আৰু এইটো টোটেল একমাহৰ আছিলে 30 দিন 30 দিনত ধৰি লওক ৰুমৰ আমি 3জন আছিলোঁ এটা ৰুম আমি 1500 টকা কিছুমান 1800 টকা তো আৰামছে পাই যাওঁ তো 1500 টকাকৈ হ'লে এজনৰ 500 টকাকৈ 500 টকাকৈ যদি 30 দিনত চাওঁ তেতিয়া এইফালে হৈ আছে 15000 টকা তো কিমান হ'ল 45000 আৰু খোৱা লোৱা এইফালে পাঞ্জাৱৰলৈকে ধুনীয়া খোৱা লোৱা পাইছিলোঁ যেতিয়াই আমি হিলছত এণ্টাৰ কৰিলোঁ তেতিয়াৰ পৰা খোৱা লোৱাবিলাক ডিমাণ্ডো বাঢ়ি গৈছে খোৱা লোৱা ইমান ভালো পোৱা নাই খোৱা লোৱাৰ প্ৰাইচবিলাকো বেছি আছে এইফালে তো আমাৰ ডেইলি 500ৰ পৰা এইফালে 700-800লৈকে হৈছিলে ডেইলি খৰচা খোৱা লোৱা নামত দিনত আৰু ৰাতি মিলাই কিনে টোটেল খোৱা লোৱা ধৰি লওক 17000 বা 18000 তেনেহ'লে মোৰ অল্ড হোটেল ৰাইডটোত গ'ল লে লাডাখ আৰু স্পিটি মিলি কিনে ধৰি লওক মোৰ 60000ত গোটেই ৰাইডটো কমপ্লিট হৈ গৈছে বাইকটো ছাৰ্ভিচিং নকৰোৱাকৈ আৰু যদি বাইকটোকো ধৰি দিওঁ তেতিয়া গৈছে 67000 আৰু প্লাছ যদি কিবাকিবি বস্তু লৈছোঁ এইবিলাকো যদি ধৰি দিওঁ তেতিয়া গৈছে অল টোটেল 75000 গোটেই ৰাইডটোত একমাহত আৰু আপোনালোকে যদি যাব খোজে তো আপোনালোকৰ কিমান খৰচা হ'ব লে লাডাখৰ কাৰণে মই লে লাডাখ আৰু স্পিটি একেলগত কৰিছিলোঁ সেইকাৰণে মোৰ 30 দিন লাগি গৈছিলে যদি ডাইৰেক্ট লে লাডাখ কৰিলোঁ হয় তেতিয়া মোৰ ধৰি লওক 20-22 দিনত গোটেই ৰাইডটো কমপ্লিট হৈ গ'ল হয় আৰু 20-22 দিনত ধৰি লওক 500 টকাকৈ এজনৰ আৰু প্লাছ ধৰি লওক কোনখন বাইক লৈ যায় আছে মেইন ফাৰ্ষ্ট কথাটো সেইটো কথা আহিব কোনখন বাইক লৈ আছে এই বাইকখনৰ মাইলেজ কিমান মাইলেজটো চাই ল'ব আপোনাৰ যদি মাইলেজ 50 দিয়ে বা 20 দিয়ে তো ধৰি লওক লে লাডাখৰলৈকে আপ এণ্ড ডাউন মনালী হৈ যদি কৰে তেতিয়া আপোনাৰ 7500 কিলোমিটাৰত হৈ যায় তো 7500 কিলোমিটাৰত আপোনাৰ তেল কিমান খায় সেইটো চাই ল'ব আৰু ডেইলি খৰচা কিন্তু খোৱা লোৱাত হিলছত যেতিয়া সোমাব তেতিয়াৰ পৰাতো আপোনাৰ ডেইলি খৰচা যাব খোৱা লোৱাত 1000ৰ তলতে যাব যদি লে লাডাখ ৰাইড এটা কৰিব খুজিছে নৰ্মেল বাইক এখন লৈ যায় ধৰি লওক 25-30 ভিতৰত যদি মাইলেজ দিয়া বাইক এখন লৈ যায় ডিউক 390 হওক এডভেঞ্চাৰ 390 হওক তেতিয়া আৰামছে ধৰি লওক আপোনাৰ 50000ত 50000 টকাত লে লাডাখ ৰাইডটো গোটেইটো কমপ্লিট হৈ যাব আৰু যেতিয়া এনেকুৱা লং ৰাইডবিলাকত যায় তেতিয়া এক্সট্ৰা মানে থৈ দিব 10-15000 টকা এটা এক্সট্ৰা থৈ দিব ইমাৰ্জেঞ্চিৰ কাৰণে কেতিয়া কি হৈ যায় একো ঠিক নাই কাৰণ গমে পাইছিলোঁ মই ছাৰ্ভিচিং কৰিব দিছিলোঁ গোলাপদাৰো ছাৰ্ভিচিং কৰিব দিছিলে চব উল্টা পুল্টা কৰিছে গোলাপদাৰ 8000 টকাটো এক্সট্ৰা গুচি গৈছে লাগ ভাল আছিল আমাৰ লগত এক্সট্ৰা পইচা আছিলে নহ'লেতো আমাৰ দিগদাৰে হ'ল হয় তো সেইকাৰণে আপোনালোকেও যদি এনেকুৱা লং ৰাইড গৈ আছে এক্সট্ৰা ইমাৰ্জেঞ্চিৰ কাৰণে 10-15000 টকাটো ৰাখি থৈ দিব ৰাইনো ইক' ৰিজৰ্ট য়েছ আমি গৈ আছোঁ ৰাইনো ইক' ৰিজৰ্ট
কনফিউজে লাগি গ'ল, সেইটো ৰাস্তা হয়নে নহয়। গৈ চাওঁ, মানুহ সুধিব লাগিব। এইখনত অসুবিধা এনেকৈ চলাব, মোৰখন হ'লে টেনশ্যন নাছিলে, বিন্দাছ ঘূৰাই ঘূৰাই যাব পাৰিলোঁ হয়। ওৱান টু থ্ৰী, এইটো মই ট্ৰাই কৰিছিলোঁ যেতিয়া মই ফাৰ্ষ্ট ফাৰ্ষ্ট চলি ট্ৰাই কৰিছিলোঁ, তেতিয়া এনেকৈ স্পীড ব্ৰেকাৰত লৈয়ে ট্ৰাই কৰিছিলোঁ। আৰু মই এইবিলাক নৰ্মেল ৰাস্তাৰে মাৰিছিলোঁ, চাই লওক এইফালেও মানুহ অহা নাই, এইফালেও মানুহ অহা নাই, যাতে মোৰ কাৰণে কাৰো প্ৰব্লেম নহয়। ওৱান টু থ্ৰী, ফাইজৰ বাইকত ইমান এটা বেলেঞ্চ মিলাব নোৱাৰোঁ মই, নেকেড বাইক হ'লে ধুনীয়াকৈ বেলেঞ্চটো মিলাই ল'ব পাৰোঁ। অ'কে, বাইক এক্সেঞ্জ কৰি দিলোঁ, মই চলাওঁ এতিয়া কমলৰখন। হুইলি মাৰি ভাল লগা নাই এইখনত, মই বেলেঞ্চ কৰিব নোৱাৰোঁ। এইটোৰ হ'লে মজা হৈ যায় হুইলিটো, শ্লিপ মাৰিছিল ফাৰ্ষ্টতে, সেইকাৰণে চাই ল'লোঁ এবাৰ। এইটোৰ আৰু বিন্দাছ উঠি যায় আৰামছে, আৰু বেলেঞ্চো কৰিব পাৰোঁ। এইটো অন্ধ হোৱাৰ কাৰণে বেয়া প্ৰব্লেম পাইছিলোঁ চলাব, এতিয়া বেষ্টটো খুলি ল'লোঁ, এতিয়া ভাল পাব। ঔ ইয়া, ঔ ইয়েছ, ৱাটাৰ ক্ৰছিং। চ' ফাইনেলি পাই গ'লোঁ ৰাইন ৰিজৰ্ট, বহুত দিনৰ পৰা অহাৰ ইচ্ছা আছিলে, ফাইনেলি আজি আহি গ'লোঁ। আমাৰ লগত ৰাইন ৰিজৰ্টৰে মেম্বাৰ আছে, সেইকাৰণে আমাক পাৰ্কিং কৰিব দিয়া নাই, ইয়াতে আমাক ভিতৰত লৈ যাব দিছে আৰামছে। তাৰে প্লেটৰ প্লেটৰ কাম চলি আছে, প্লেট ঢলাই দিব গৈছে। চ'কে প্ৰাঞ্জল ভাই ক'লে এতিয়া কৰি আছোঁ মই, মই নকৰোঁ বুলি ভাবিছিলোঁ। আমাৰ এইফালে হেমেন ভাই আছে, হেমেন ভাই মোক জোৰ কৰি ক'লে কি যে খোজকাঢ়ি যোৱাতকৈ শ্বৰ্টকাট মাৰি যোৱা। এতিয়া ওলাই দিওঁ আৰু ঘৰৰ কাৰণে, চানডে ফানডে ভালে টাইম স্পেণ্ড কৰিলোঁ, এতিয়া চাওক না আন্ধেৰাই হৈ থাকিলে। ৱাটাৰ ক্ৰছিং, এইটো ওলাই দিম আজি। চ'কে অলৰেড আহি পালোঁ বাহঁতৰ ঘৰ, আৰু এইফালে আছে আমাৰ টিকলি টানিছা। টানিছা এইটো কোন হয়, কোন হয় এইটো? ৰাধিকা। বাহ বাহ, এইটোতো নাম বোলে, এইটো টিকলিটোৰ নাম বোলে ৰাধিকা, আৰু আমাৰ এইটো টিকলিটোৰ নাম হ'ল টানিছা। এইফালে আছো আজি কি কৰিলা ঘৰত? মইতো নাছিলো, মই যেতিয়া মৰ্নিং ৰাইডত ওলাই গৈছিলো, আমাৰ টানিছা টিকলিটো শুই আছিল, মই তেতিয়া টানিছাক কি দিছিলো, ডেইলি মিল্ক। ডেইলি মিল্কটো খাইছে নে নাই আজি? কিয়? তুমি চকলেট নোখোৱা? চলো, এইখিনি আছিল আজিৰ ব্লগ। আশা কৰো ভিডিঅ'টো চাই ভাল পালে, যদি চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি চেনেলটো নতুন কৰিছে ছাবস্ক্রাইব কৰিব।